দেখাই যাম আপনাদের কল Hello viewers, আজি মই আহিছো কলাক্ষেত্ৰ এয়া এন্ট্রি কৰি কেনে ইতে ভিতৰলৈ গৈ আছো ভিডিওটো আৰম্ভ কৰাৰ আগতে মই হেপিয়ে মোৰ YouTube চেনেল হেপিজ ব্লগৰ অন্য এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি মই আহিছো শ্রীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ গুৱাহাটী থকা তো আহিছো যেতিয়া হৰু হুৰাকে এটা ভিডিও আপোনালোকৰ কাৰণে লৈ আনিছো মানে আহা পলম হৈ গল আৰু ইতিয়া মানে বতৰটো খুবে বেয়া কৰিছে তথাপিও মই যিমানখিনি পাৰো আপোনালোকক দেখাব কাৰণে চেষ্টা কৰিম আহা কৰো আজি ভিডিওটো আপোনালোকে ভাল পাব যদি ভাল পায় লাইক কমেন্ট শেয়ার করব আর যদি কোনো নতুনকে আহিছে মোৰ চেনেলটো তেন্তে প্লিজ সাবস্ক্রাইব কৰি দিব তেন্তে বলক ভিডিওটো প্ৰথমৰ পৰা আৰম্ভ কৰো মানে গেটৰ পৰা বলক আৰু এইখনে হৈছে মুখ্য দুৱাৰ আৰু কাখতে আছে একদম ধুনিয়াকে জাতি জনজাতি একদম নিত্য বিলাক তাৰ কাখতে আছে ইয়া টিকেট কাউণ্টাৰ দেখিছেই নহয় ভিতৰলৈ যাম ভিতৰত কি কি আছে দেখুৱাম ময়ো চাম আজি ভিডিঅটোত মানে কথা কমকে কম আৰু দেখুৱাই যাম আপোনালোকক কলাক্ষেত্ৰ কৈছে পুৰা এক্সাইটেড তাৰ পৰা একেবাৰে টাইমত দি দিয়া মানে চকচোন ৰাস্তাটো কিমান নীট এণ্ড ক্লিন আৰু চাৰিওকাষে কেৱল সেউজীয়া সেউজীয়া আৰু মানুহবিলাক একদম ফটো মৰাত পুৰা ব্যস্ত আৰু আৰু এয়াই হৈছে পূৰ্বজ্যোতি সংগ্ৰহালয় আৰু ইয়াৰ ভিতৰতে মোবাইল নিয়া এলাও আছে যদিও ভিডিঅ' আৰু ফটোৰ কাৰণে কোনো ধৰণৰ এলাও নাই সেইকাৰণে আপোনালোকক দেখাব পৰা নাই যিমানখিনি মোবাইলত মানে ফ'কাছত দেখাব পাৰিছোঁ সিমানখিনি দেখাইছোঁ বাকীখিনি দেখাব পৰা নাই আৰু ইয়াৰ ভিতৰতে মানে মুখাশিল্প দেৱ দেৱতাৰ লগতে বহুতো কেৰেক্টাৰ বনাই ৰাখিছে দেখিলে এনেকুৱা লাগিব যেন একদম ৰিয়েল একদম সেনেকুৱা টাইপৰ লাগিব আৰু বহুত মানে আমাৰ জাতি জনগোষ্ঠীৰ সকলো ধৰণৰ মানে কেৰেক্টাৰ আছে তাতে আৰু সাজ পোছাকৰ লগতে নৃত্য আৰু বহুতো চাবলগীয়া আছে যদি আপোনালোকৰ সুবিধা হয় এবাৰ গৈ আহিব নিশ্চয় ভাল লাগিব আপোনালোকৰ এইখিনিতে কথা এটা কৈ লওঁ যে কি যদিহে আপোনালোকে অসমীয়া চিনেমা অপ্সৰাখন চাইছে নিশ্চয় গম পাইছে সেইখন ইয়াতে শ্বুটিং হৈছিলে সৰহখিনি লগতে তাত দেখুৱা ষ্টেডিয়ামটো মই আপোনালোকক আজি মোৰ ভিডিঅ'ৰ যোগেদি দেখুৱাম তো আপোনালোকে অলপ পাছতে দেখা পাব তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব Thank you.
অলপ আগতে যে দেখিছিলে মাছজনী তাতে এতিয়া উঠিম, তাৰ উঠিবৰ কাৰণে টিকেট কাউণ্টাৰটো হৈছে এয়া, ইয়াতে টিকেট কাটাৰ পাছতহে আপোনালোকে উঠিব পাৰিব। তো তাত উঠি ফিলটো আজি লওঁগৈ মই। আমি এতিয়া পুৰা মাছ গাড়ীত উঠি আছোঁ। মনতে আজি মোৰ I get my way from California মনতে আজি মোৰ কি দৰে ইহৰণ জাগে এমুঠি সপোনে কতে উৰা মাৰে তুমিও বহিলাহি মোৰ এই কাষতে কেনেকৈ আজি মই তোমাক নোপোৱাকে দেখো কৰিবছে মিলে হে নচিবছে আয়েগা পাইয়ে ফিৰ কাহাঁ আজ অচানক তুমসে মিলে হম ইয়ে তো না। আৰু এই ঘৰটো যে দেখিছে ইয়াৰ ভিতৰতো কিন্তু ভিডিঅ' আৰু ফটোৰ কোনো এলাউ নাই, কাৰণ এই ঘৰটো ভিতৰতে আছে আমাৰ মৰমৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সকলো ধৰণৰ স্মৃতি, এয়াৰ পৰা একদম জেটৰলৈকে। তো গ'লে মানে অকল মানে নিজে ফিলটো ল'ব পাৰি, যদি সুবিধা হয় এবাৰ গৈ আহিব, নিশ্চয় ভাল পাব আপোনালোকেও। তো আপোনালোকক কলাক্ষেত্ৰ দেখালোঁ, আপোনালোকে কলাক্ষেত্ৰখন যদি কোনোবা আহিছে কমেণ্ট বক্সত জনাব আৰু কেনেকুৱা পাইছে যে ভিডিঅ'টো কমেণ্ট বক্সতো জনাব। যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ, নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিব। তো আজি আহোঁ অতি সোনকালে নতুন ভিডিঅ'ত আকৌ লগ পাইছোঁ। বি ছেফ, বি হেপী, বাই বাই।